হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম দৰঙৰ পদুমপুখুৰী হাইস্কুলৰ শোকাবহ ঘটনাৰ পিছতে কঠোৰ শিক্ষা বিভাগ কৰ্তব্যত গাফিলতিৰ অভিযোগত বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসহ বাৰগৰাকী কৰ্মচাৰীক বদলি শিক্ষা বিভাগৰ নিৰ্দেশত আৰক্ষীৰ তদন্ত অব্যাহত ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী আৰ টি আই কৰ্মী দুলাল বৰাক লৈ শীঘ্ৰেই অসমলৈ চৰাইদেউ আৰক্ষীৰ দল সোণাৰীলৈ আনি দুলাল বৰাক আৰক্ষীয়ে চলাব জেৰা সোণাৰীৰ বিজেপি নেতাৰ আত্মহত্যাত সাঙুৰ খোৱাত দুলালক গ্ৰেপ্তাৰ কৰিছিল দিল্লী আৰক্ষীয়ে দুলালৰ বিৰুদ্ধে নিজৰ পৰ্টেলৰ কৰ্মচাৰীৰ ৰাজহুৱা ক্ষোভ মঙলদৈ থানাত ৰুজু গোচৰত জামিন পালেও পুনৰ গ্ৰেপ্তাৰ হ'ব পাৰে বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত চি এম ভিজিলেন্সে পুনৰ গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা মৃদুপৱনৰ সম্পত্তি সন্দৰ্ভত কংগ্ৰেছৰ মুখপাত্ৰ বিদিশা নেওগক সোধা পোছা পিতৃৰ নামত দুলাল বৰাৰ পৰ্টেলত মৃদুপৱন নাথে কৰিছিল বিনিয়োগ পুনৰ উজনি আৰু নামনিৰ মাজত বিভাজনৰ চেষ্টা সংখ্যালঘু সংগঠনৰ উজনিলৈ মিয়া শ্ৰমিকক যোৱাত সংখ্যালঘু সংগঠনৰ বাধা প্ৰদান উজনিত মিয়া শ্ৰমিকৰ নিৰাপত্তাহীনতাৰ দোহাই দি বাধা দিলে ইটাভাটাত কৰ্মৰত শ্ৰমিকক মিয়াক নিৰাপত্তা নিদিলে উজনিলৈ নপঠিওৱাৰ হুংকাৰ তথাকথিত সংখ্যালঘু সংগঠনৰ ঊনৈছশ একাৱন্ন চনৰ পূৰ্বে অসমত থকা সকলো খিলঞ্জীয়া সেইসকল লোকৰ সতি সন্ততি হ'ব খিলঞ্জীয়া খিলঞ্জীয়াৰ সংজ্ঞাৰ পৰা বৰাক উপত্যকাক বাহিৰত ৰখাৰ সিদ্ধান্ত বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত নিৰ্ণয় কৰা হৈছে খিলঞ্জীয়া অসমীয়াৰ এই সংজ্ঞা অসম চুক্তিৰ ছয় নম্বৰ দফা ৰূপায়ণৰ বাবে গঠন কৰা বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন ৰাজহুৱা মুখ্যমন্ত্ৰীৰ নেতৃত্বত আছু আৰু ৰাজ্য চৰকাৰৰ দ্বিপাক্ষিক বৈঠকৰ অন্তত ৰাজহুৱা কৰা হয় প্ৰতিবেদন ৰাজ্য চৰকাৰৰ আওতাত থকা প্ৰতিবেদনৰ বাৱন্নটা অনুমোদন কাৰ্যকৰী কৰাৰ সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত সিদ্ধান্ত লোৱা হ'ব বাকী পোন্ধৰটা অনুমোদনৰ বিষয় ট্ৰেডিং এফেক্টছৰ বিৰুদ্ধে গুৱাহাটীৰ ভিন্ন প্ৰান্তত ই ডি এ অভিযান চলাই ফ্ৰীজ কৰে কেইবাটাও একাউণ্ট 72টা বেংক একাউণ্টৰ 6.4 লাখ টকা ফ্ৰীজ কৰে ই ডি এ সকলোকে অধিক লাভৰ আশাৰে এপটোত বিনিয়োগ কৰিছিল কোটি কোটি টকা এ ডি আৰ স্নাতক পৰ্যায়ৰ নিযুক্তি পৰীক্ষাক লৈ নতুন এছ অ পি জাৰি এ ডি আৰ পৰীক্ষাত পিন্ধিব নোৱাৰিব দীঘল হাতৰ চোলা আৰু জোতা হাফ শ্বাৰ্ট আৰু শ্লিপাৰ পিন্ধাৰ নিৰ্দেশ পৰীক্ষা কেন্দ্ৰত চেকিঙৰ নামত ধাৰাশাস্তি পালে অভিযোগ দিব পাৰিব চেণ্টাৰ ইনচাৰ্জক পৰীক্ষাৰ পিছত প্ৰাৰ্থীয়ে লগত আনিব পাৰিব প্ৰশ্ন কাকত হেডলাইনছ আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পঢ়িব অসম বাড়িব অসম